একে খাপে টুকুৰা টুকুৰ পত্নী আৰু কন্যাক পাৰিবাৰিক কণ্টলৰ বাবেই প্ৰাণ গ'ল মাতৃ কন্যাৰ। ঘটনাটো বৰপেটাৰ গান্ধীনগৰত নৃশংসতাৰ সীমা চেৰাই যোৱা এটা ঘটনা। প্ৰথমতে পত্নীক দাৰে খপিয়াই ঋষভ দাস নামৰ লোকজনে স্বামীৰ দাৰ খাপত ঢলি পৰা পত্নীক বচাবলৈ অহা কন্যাকো খপিয়াই হত্যা কৰিলে ঋষভ দাসে। যুৱহৰ্ষক ঘটনাৰ সাক্ষী আছিল সেই সময়ত উপস্থিত থকা কন্যা হিয়া দাসৰ এগৰাকী বান্ধৱী আৰু মাতৃ। মই আটাপাৰা শুনিছোঁ, আটাপাৰা শুনাৰ লগে লগে মই দৌৰি আহিছোঁ। দৌৰি অহাৰ লগে দেখিলোঁ যে বোলে এই হেৰি ঋষভে এই কন্যাককে আৰু জেকককে কাটছে কুঠাৰ বুলি মই শুনি আছোঁ। তাৰমানে মোটামুটি পাঁচটা চাৰে চাৰিটা পাঁচটামান হ'ব। তাৰপিছত মই লগে লগে পুলিচক ফোন কৰিলোঁ, কিন্তু ইয়াৰ আগতে বৈনাককো কাটছিল, বৈনাককো কাটছিল। সেনেকুৱা ভিতৰত কৰিছোঁ, মই নাজানো, কাৰো লগত বেছি সম্পৰ্ক নাই, এনেই যাই চাপ চুপ বাছ। প্ৰত্যেক বিবাহ বিচ্ছেদ দিছিল হত্যাকাৰী ঋষভ দাসে। গোচৰ মীমাংসা হোৱা নাছিল এতিয়াও। তাৰ মাজতেই পত্নীক দা আৰু কুঠাৰৰে খপিয়াই চোতালতে হত্যা কৰিলে ঋষভ দাসে। এই ঘটনাত কথমপি প্ৰাণ ৰক্ষা পৰিল সেই সময়ত উপস্থিত থকা কন্যা হিয়া দাসৰ এগৰাকী বান্ধৱী আৰু মাতৃ। তিনি বছৰ আগৰ পৰাই কণ্ডলবিলাক, আমি ঘৰৰ মানুহ আহিব নোৱাৰোঁ, দাৱলৈ খেদে, কোনো পধ্যে আহিব নোৱাৰে, যাই দুখ কৰি কয়ে আহোঁ আহিলে কিন্তু মোক একদম অত্যাচাৰ কৰি খেদে দিছে, অমানসিক অত্যাচাৰ, সদায় দাওখন লৈয়ে থাকে কাটিম কাটিম যায়। মোকতো ৰাস্তাত দেখিলোঁ খেদি খেদি লয়। মই আচলতে যেতিয়া ফুৰিবলৈ যাওঁ ৰাতিপুৱা মৰ্ণিং ৱাকত, বহুদিন দুদিন খেদিছে মোক মাৰাৰ কাৰণে। আগতেও ভনীয়েকো কাটছে, আজি চাৰি পাঁচ বছৰমান আগতে কেছ আছে, দুদিনটা কেছ আছে। আজি দুমাহমান আগতে থানাত এটা হেৰি কৰা হৈছিল, তেওঁ অৱগত কৰা হৈছিল। এখন ষ্টেচনাৰী দোকান দিয়া ঋষভ দাসে আঠ বছৰ পূৰ্বেও নিজৰ ভগ্নীকে দাৰে খপিয়াই আঙুলি ছেদ কৰিছিল। অপৰাধ মানসিকতা থকা ঋষভ দাসে প্ৰায়েই কাজিয়া কৰি আহিছিল পত্নীৰ সৈতে। বাহিৰৰ পৰা ঘৰত তলা লগাই আবদ্ধও কৰি ৰাখিছিল পত্নী আৰু কন্যাক। অৱশেষত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ঋষভ দাসক। বৰপেটাৰ পৰা নিৰঞ্জন দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।